পিয়ানোৰ ৰাগীত উজনিৰ সেই ডেকাজনৰ আঙুলিৰ জীপাল পৰশত যেতিয়া প্ৰাণ পায় পিয়ানোৰ কলা বগা বুকুখন, পিয়ানোখনো যেন হৈ পৰে এক উন্মাদিত প্ৰেমিকা। শব্দৰ লহৰে লহৰে তাই নাচি উঠে, পৰশৰ ৰাগীত তাই মাতাল হৈ পৰে। আঙুলিবোৰ তাইৰ আপোন, এটি যেন ভাল লগা সপোন। মই যদি পিয়ানো হলোহেঁতেন, তোমাৰ পৰশত কবিতা হৈ নিগৰিলোহেঁতেন। মই যদি পিয়ানো হলোহেঁতেন, সদায় নতুন সুৰেৰে তোমাক ৰঙীন কৰিলোহেঁতেন। পিয়ানোৰ ৰাগীত মতলীয়া মই যে মাথো এটি অচিনাকি পখিলা।